খেলটো গম পালে ন, লেণ্ডশ্লাইড ইয়াতে হৈয়ে থাকে। তো এইটো দেখিছিলে পাথৰ, এই পাথৰ পৰি এই ৰাস্তা বন্ধ হৈ গ'ল। সেই গাড়ীখন হেল্প কৰি ওলাই দিলোঁ, এতিয়া মোৰ গাড়ীখন ওলাব লাগে, মোৰ গাড়ীখন পিছত আহি আছে। পাথৰ পৰি মাৰিলে ভগৱানে মাৰিব লাগিব, মানুহেতো মাৰিব নোৱাৰে আমাক। চাওঁ এতিয়া কি হয়, এতিয়া এখন গাড়ীখন হেল্প কৰি দিওঁ। নেক্সট বেলুনো ইজ কামিং, তো অলপ নালাগে যেন ভগৱানক কৃপা কৰক, মোৰ বেলুন এখন ওলাই আহে। ভগৱান আছেনে নাই আজ? কমন কমন কমন, ইয়েছ ইয়েছ, ধৰা ধৰা, বেয়া লাগিছে বেয়া লাগিছে। অফ ৰোডিং ফিল্ডছ, দিছ ইজ অফ ৰোডিং ফিল্ডছ। গাড়ী চুচুৰি বাকৰি হ'লেও টায়াৰটো পামচাৰ নহ'লে হ'ল, খালী গুৱাহাটী গৈ পালে হ'ল। লাগে লাগে কিয় হ'কা, ই এক্সপিৰিয়েঞ্চ লাইফ মি, ভগৱান নে পাৰ তো কৰা দিয়া, কেছা লাগা, কোন পাথৰ গিৰেগা আমাৰ ওপৰ, ইতনা ইজি নেই আমাৰ ওপৰ পাথৰ গিৰনা, জ্যাদা ছোট হ'কে না, হা ফিল হে ফিল, টায়াৰ খালী ফটনা নেই চাহিয়ে। গুৱাহাটী পহঁচনে হ'ল, গুৱাহাটী পহঁচনে কে বাদ ले चलो मुझे गुवाहाटी, क्योंकि मेरे साथ मेरा गाड़ी भी घूम रहा है ना, नो टेंशन, मैं नाम देयर।